কেইটামান দি দিছোঁ কালজিৰা, হাতেৰে এনেধৰণে মোহাৰি দিলে ভাল আৰু। লগতে কেইটামান দি দিছোঁ জনিগুটি, এই জনিগুটিকেইটা দিলে মানে এই কচুৰিটো খাবলৈ ভাল হয়। এফালে মোৰ ভাতো উতলি আছে আৰু লগতে মই ইয়াত দি দিছোঁ অকণমান ৰিফাইণ্ড তেল। ৰিফাইণ্ড তেল দিলে কচুৰিটো মুচমুচীয়া হয়, খাবলৈ বেছি ভাল লাগে, সেইকাৰণে ৰিফাইণ্ড তেল অকণমান দিবই লাগে। আৰু এইখিনি মই এতিয়া ধুনীয়াকৈ সানি লৈছোঁ আৰু সনাৰ পিছত মই একেবাৰে নৰ্মেল পানীয়ে মঠিম, একেবাৰে গৰম পানী ল'ব নালাগে বা কুহুমীয়া গৰম পানীও ল'ব নালাগে, কচুৰিটো নৰ্মেল পানীৰে মুঠিলেহে ভাল। আৰু এতিয়া মই ধুনীয়াকৈ এটা ডো প্ৰস্তুত কৰি ল'ম। আচলতে কি হয়, আমি আমাৰ ঘৰলৈ যদি আলহী আহে তেতিয়াহ'লে মই কিবা এটা নিজ হাতেৰে বনাই খোৱাবলৈ পালেহে ভাল লাগে, সেইকাৰণে মই এনেধৰণৰ বস্তুবোৰ বনাওঁ। ভাবিলোঁ আপোনালোকেও যদিহে নাজানে এনেধৰণে বনাব পাৰিব। মই এতিয়া এয়া ডোটো 20 মিনিটমানৰ কাৰণে ঢাকি ৰাখিম আৰু 20 মিনিট হোৱালৈকে মই এইখিনি কাম ধুনীয়াকৈ কৰি ল'ব পাৰিম। আৰু এইফালে মোৰ ভাতকেইটা হৈ গ'লত লগালগ দাইলখনেও পাতি দিছোঁ, কাৰণ স্কুল যোৱা টাইমো হৈ আহিছে, সেইকাৰণে এইফালে মই পানী দি দিছোঁ দাইলখিনি পাতিবৰ কাৰণে। কেঁচা বিলাহীকেইটাও কাটি দিছোঁ, এই দাইলখনত কেঁচা বিলাহী যদি দি দিয়া হয় খুব বেছি ভাল লাগে, আৰু কেঁচা বিলাহী অলপ বেছি পৰিমাণে দিব লাগে, তেতিয়াহে এই দাইলখন খাবলৈ বেছি টেষ্টি হয়। যদিহে আপোনালোকে এনেধৰণে বনাই নাই খোৱা এবাৰ বনাই খাব পাৰিব। আচলতে মই এই দাইলখন বইলকৈ বনাম, কোনো ধৰণৰ তেল নামাৰোঁ, আৰু এই দাইলখন বইলকৈ বনালেহে খাই বেছি ভাল লাগে, সেইকাৰণে মই কেঁচা বিলাহী অলপ সৰহকৈ কাটি লৈছোঁ আৰু এতিয়া মই দাইলত দি দিম। এতিয়া কেঁচা বিলাহীখিনি দি পেলাই দাইলখিনি ধুনীয়াকৈ সিজিবৰ কাৰণে ঢাকি ৰাখিম। এইফালে মই দাইলখন উতলিবলৈ দি কচুৰিটোৰ কাৰণে যিখিনি কচুৰিৰ ভিতৰত ষ্টাফিং ভৰাব লাগিব সেইখিনি যোগাৰ কৰি আছোঁ। মই প্ৰথমে মটৰখিনি এয়া উলিয়াই লৈছোঁ, লগতে আলু 3টামান বইল কৰি লৈছোঁ, তাৰপিছত এইখিনি বনাম। আৰু এতিয়া দাইলখিনি উতলিলত মই নিমখ জোখমতে দি দিছোঁ আৰু পিঁয়াজ 2টামান টুকুৰা টুকুৰকৈ কাটি দি দিছোঁ আৰু লগতে নহৰু গোটাকৈ দি দিছোঁ। এই দাইলখনত নহৰু আৰু পিঁয়াজ এনেধৰণে যদি দি দিয়া হয়
খুব বেছি ভাল হয় খাবৰ কাৰণে। আৰু এটা অকণমান ঢাকি সিজিবলৈ দিছোঁ। এতিয়া মই কচুৰি ষ্টাফিংখিনি দেখিছেনে, এয়া মই আলু তিনিটা সিজাই লৈছিলোঁ, এইখিনি পিটিকি লৈছোঁ, লগতে পিঁয়াজ কুটি লৈছোঁ, জলকীয়া কুটি লৈছোঁ, আৰু এই মটৰকেইটা যে মই উলিয়াই লৈছিলোঁ সেই মটৰকেইটা অকণমান বইল কৰি ললোঁ, তেতিয়াহে ভাল হয়। নহ'লে কচুৰিটো খালে মটৰটো কেঁচা কেঁচা লাগিব যে, সেইকাৰণে মই মটৰখিনি অকণমান বইল কৰি ললোঁ। এতিয়া ধুনীয়াকৈ মই এইখিনি সানি লৈছোঁ। ইয়াতে মই জোখমতে নিমখ দি দিছোঁ। নিমখ দি পেলাই আকৌ সানি লৈছোঁ। আচলতে এই ষ্টাফিংখিনিত অকণমান মছলা ব্যৱহাৰ কৰিলেহে ভাল লাগে। ইয়াতে মই ধনিয়া দি দিছোঁ আৰু এইফালে দাইলখিনি একেবাৰে সিজি গৈছে, মানে পিঁয়াজ নহৰু এইখিনি, আৰু ইয়াতে মই ধনিয়া অলপ সৰহকৈ দি দিছোঁ, কিয়নো ঘৰৰ ধনিয়া হয়, সেইকাৰণে মানে কোনো কণজুচি কৰা নাই আৰু, সেইকাৰণে সৰহকৈ দি দিছোঁ। আৰু দাইলত ধনিয়া দিলে এনেও বেছি ভাল লাগে। আৰু ধনিয়া দি পেলাই অকণমান লৰাই এতিয়া মই নমাই থ'ম আৰু। দাইলখন এনেধৰণে চিম্পুলকৈ খাই ভাল লাগে, ইয়াত কোনো তেল মছলা বা একো ব্যৱহাৰ কৰিব নালাগে। এই দাইলখন এনেধৰণে খাই বেছি ভাল লাগে। এতিয়া কচুৰি ষ্টাফিংখিনিত অকণমান গৰম মছলা অকণমান দি দিছোঁ, চাট মছলা আৰু অকণমান জলকীয়া গুড়ি দি দিছোঁ, আৰু ধনিয়া গুড়ি অকণমান দি পেলাই এতিয়া অকণমান টমেট' চচ দি দিছোঁ। টমেট' চচ দি দিলে কি হয়, ল'ৰা ছোৱালীয়ে যদি এই কচুৰিটো খায় খুব বেছি ভাল পাব খাই পেলাই, সেইকাৰণে টমেট' চচ অকণমান দি দিছোঁ। এইফালে ল'ৰাক মই ভাত দিলোঁৱে, কাৰণ স্কুল যাব হ'ল, সেইকাৰণে ভাতকেইটা একেলগতে দি দিছোঁ আৰু। এয়া মই কচুৰিৰ যিটো ড্ৰ বনাইছিলোঁ সেই ড্ৰটো হৈ গৈছে, আৰু ল'ৰাও লগতে বহি লৈছে, কাৰণ সি হেনো এটা খাই পেলাইহে স্কুললৈ যাব। সেইকাৰণে মই ল'ৰালৈকে বোলো বনাই দিওঁ। অকণমান মুঠি লৈছোঁ, কাৰণ 20 মিনিটমান ৰেষ্টত আছিলে যে, সেইকাৰণে মুঠি লৈছোঁ। আৰু মুঠি পেলাই এতিয়া মই এয়া লাডু লাডু কৰি ল'ম আৰু, যেতিয়া লাডু হয় আৰু। আজি মই কচুৰিটো অকণমান বেলেগ ধৰণে বনাম, মানে সদায় খাই থকাতকৈও কচুৰিটো অকণমান বেলেগ ধৰণে ডিজাইন দি বনাম। মানে আচলতে আলহী দুলহী আহিলেও অকণমান যদি নিজে বনাই কিবা এটা ডিজাইন দি খুৱাব পৰা যায় বেছি ভাল লাগে। সেইকাৰণে মই এনেধৰণৰ প্ৰচেষ্টাবিলাক কৰি থাকোঁ আৰু খুৱাই থাকোঁ তেনেধৰণে। ভাবিলোঁ আজি মই এনেধৰণে বনাওঁ আৰু আপোনালোকেও বনাব পাৰিব যদিহে নাই বনোৱা। এয়া মই প্ৰথমতে ৰুটিটো বেলি লৈছোঁ, একেবাৰে পাতলাকৈ বেলিব লাগিব। এই কচুৰিটোত যদি ৰুটিটো প্ৰথমতে পাতলাকৈ বেলি লয় তেতিয়াহে কচুৰিটো খাই ভাল লাগে। মানে সেইকাৰণে মই পাতলাকৈ বেলি ল'লোঁ। পাতলাকৈ বেলাৰ পিছত কি কৰিব জানেনে, এয়া ৰুটিটোৰ মাজে মাজে অকণমান কাটি দিব, মানে আধা কাটিব। এয়া মই যিমানকৈ কাটিছোঁ আৰু আধা কাটিব, মচুৰিখনে কাটি দিছোঁ। আৰু এতিয়া কি কৰিব জানেনে, একেবাৰে অকণমান মাজতে জেগা থ'ব, থৈ পেলাই এতিয়া চুৰিখনেৰে এনেধৰণে কাটি কাটি ঘূৰাই ঘূৰাই যোনকণলৈকে মই কাটিছোঁ সেইকণলৈকে ৰাখি দিলেই হৈ যাব কাটি পেলাই। আপোনালোকে ভিডিঅ'টো চাই যাওক, মই যদি ক'বও জনা নাই আপোনালোকে ভিডিঅ'টো চাই থাকিলে নিশ্চয় গম পাব মই কেনেধৰণে কৰি আছোঁ। মই এতিয়া কেইভাগ কাটিলোঁ দেখিছেনে, এনেধৰণে কাটি কাটি গৈ থাকিব। কাটি কাটি যিমান পৰিমাণে আপোনালোকে কাটিব পাৰে আৰু শেষলৈকে সিমানকৈ কাটি ল'ব। মই তেনেধৰণে কাটি কাটি গৈ আছোঁ, যিমানে আপোনালোকে কাটিব সিমানে লেয়াৰটো ভাল হ'ব আৰু কচুৰিটো দেখিবলৈও ভাল হ'ব, ডিজাইনটো বহুত বেছি ভাল হ'ব। আৰু মোৰ এয়া কাটি কাটি হৈছেগৈ আৰু। এতিয়া মোৰ ৰুটিটো কটা হৈ গৈছে, আপোনালোকে নিশ্চয় ধৰিব পাৰিছে মই কেনেধৰণে কাটিলোঁ। আৰু এতিয়া মই ইটো ছাইডে ষ্টাফিংখিনি অলপমান অলপমানকৈ দি দিছোঁ, মানে বেছিও দিব নালাগে, যিমানটো জোখত মানে লাগে আৰু সিমানকৈ দিব। আপোনালোকে নিশ্চয় ধৰিব পাৰিবই বনালে কিমানটো জোখত দিব। আৰু মই এতিয়া এইটো মূৰৰ পৰা এনেধৰণে লুটিয়াই দিছোঁ, দেখিছেনে মই কেনেধৰণে কৰি আছোঁ। আপোনালোকে ষ্টেপ বাই ষ্টেপ চাই গ'লে নিশ্চয় পাৰফেক্ট হ'ব বস্তুটো। আৰু এয়া মই এনেধৰণে পকাই গৈ থাকিম, এয়া দেখিছেনে মই কেনেধৰণে পকাই গৈ আছোঁ, এনেধৰণে পকাই পকাই গৈ থাকিব।
পকাওঁতে অকণমান সাৱধান হ'ব যাতে ৰুটিটো খোল খাই নাযায়। আৰু এয়া দেখিছেনে, আৰু পাঁচটো এনেধৰণে মুকুতাই পেলাই দি দিব, নহ'লে ষ্টাফিংখিনি ওলাই যাব। আপোনালোকে নিজেই গম পাবই কেনেধৰণে দিব লাগিব, ষ্টাফিংখিনি নোলোৱাকৈ আৰু। আৰু ওপৰৰ এই জোংটো অকণমান জোঙা নিচিনাকৈ ডিজাইনটো নিজেই দি দিব, তেতিয়া এটা শংকু কচুৰি মানে শংকুৰ নিচিনাকৈ হৈ যাব আৰু কচুৰিটো খুব ধুনীয়া হ'ব। এতিয়া আৰু এটা মই বেলি পেলাই অকণমান কাটি পেলাই আপোনালোকক দেখাই দিম। ৰুটিটো মই পাতলাকৈ বেলি ল'লোঁ আৰু ইটোৰ নিচিনাকৈ এয়া মই কাটি দিম মাছটো, আৰু আধা কাটিব লাগিব। এয়া মই আকৌ আপোনালোকক দেখাই দিছোঁ, আৰু এতিয়া এটা ছাইডৰ পৰা এনেধৰণে মই কাটি কাটি লৈ যাম। মোৰ গোটেইকেইটা কচুৰি বনাই হৈ গ'ল আৰু মোৰ নটা কচুৰি হ'ল। আৰু ডিজাইনটো কেনেকুৱা লাগিছে জনাবচোন। এনেকুৱা কচুৰি দেখিছেনে বাৰু, বা কেতিয়াবা বনাইছেনে? যদিহে নাই বনোৱা, এবাৰ বনাই খাব আৰু বেলেগক খোৱাবও পাৰিব। এতিয়া মই কেৰাহীখন পাতি দিছোঁ কচুৰিকেইটা ভাজিবৰ কাৰণে। ইয়াতে মই তেল দি দিছোঁ, তেলখিনি অকণমান সৰহকৈ দিব, কাৰণ কচুৰিকেইটা যদি ডুব যায় তেতিয়াহ'লে বেছি ভাল হ'ব। এতিয়া মই কচুৰি এটা এটাকৈ এনেধৰণে প্ৰথম বহাই বহাই যাম। প্ৰথম পাঁচটো সিজিব লাগিব আৰু তেলখিনি বহুত বেছি গৰমকৈ নল'ব, তেতিয়াহ'লে ভিতৰটো নিসিজিব, বাহিৰটো সিজিব, তেতিয়া খাবলৈ বেয়া হ'ব। সেইকাৰণে প্ৰথমতে মই এনেধৰণে ভাজি লৈছোঁ আৰু মুচমুচীয়া নহ'ব যদিহে তেলটো বেছি পকে।
কচুৰিটোৰ পাঁচটো যেতিয়া সিজিব এনে ধৰণে এটা এটাকে পেলাই পেলাই দিব তেতিয়া হলে কচুৰি পিছত গাটো সিজিব তেতিয়া কচুৰিটো দেইছেনে ভাজি ভাজি কালারটো কেনেকে চেঞ্জ হৈছে আৰু ইয়াতকেও যদি কালারটো লাগে তেতিয়া হলে ইয়াতকেও ভাজিব পাৰে তেতিয়াও বেয়া নহয় মোৰ ইয়া ভজা হৈ গৈছে আৰু আৰু এতিয়া মোৰ ভজা হৈ গলত এতিয়া মই এখন কাহিলে কাহি লৈছো কচুৰি হৈ গলত এতিয়া আমি চাহকণ সকলোৱে মিলি খাই লৈছোঁ এনে ধৰণে ঘৰত বনোৱা কিবা এটা বনাই পেলাই যদি চাহকণ খোৱা হয় বহুত বেছি ভাল লাগে সেইকাৰণে মই ঘৰত বনাই পেলাইহে চাহকণ খাই বেছি ভাল পাওঁ কচুৰিটো আপোনালোকক অকণমান ভাঙি পেলাই দেখাই দিছোঁ আৰু চাওক হাতেৰে এনেকৈ ভাঙি দিছোঁ কিমান মুচমুচীয়া হৈছে যদিহে আপোনালোকে এনেধৰণে বনাই নাই খোৱা এবাৰ বনাই ঘৰতে খাব পাৰিব মুচমুচীয়া